মন যায় মোৰো মন যায় হেপী হেলি মেন হেপী হেলি ই মন যায় হে ছাৰ ফাকুৱা মানে আবিৰৰ এটা ঔষধি গুণ আছে ই স্কিনখন বচাই ৰাখে আৰু বসন্তৰ আগে আগে আমি ফাকুৱা উৎসৱ এইকাৰণে পাতো ই বসন্তৰ প্ৰতিষেধক কিন্তু চাৰ্জিল ইমামে এইটো বেয়া কাম কৰিলে হোলীৰ লগত চাৰ্জিল ইমামৰ কি সম্পৰ্ক হে হেপী হলি একো সম্পৰ্ক নাই সি এটা দেশত ৰহি কিন্তু আমি একো থাকিব লাগিব জয় আহোম জয় হিন্দ মন যায় মোৰো মন যায় এখেতে এটুপি ধৰিলে নেকি বাৰু জানো মেডাম এনিৱেজ মেডাম মই এটা পেট্ৰলিং দি আহোঁ অ চিয়ৰ ঠিক আছে কোৱা নাই আমাৰ আজি থানাত সকলোৱে খুব ফূৰ্তি কৰিছে আনন্দ কৰিছে ময়ো ৰং লগাইছো হেপী হোলী একদম শুভেচ্ছা থাকিলে ঠিক আছে কিবা সমল গোটা দিনটো আমাক ৰং হানি থাকিবি নেকি আৰে ডিএসপি মেডামে নিজে হানিছো আৰু আপুনি হানিলে কি হয় সেই বুলি গোটা দিনটো এইবিলাক হানি থাকিবি নেকি আৰু তো আৰে মেডামে পাৰমিশন দিছো আজি গোটাই দিনটোৱে হোলী খেলি থাকিব নেকি ৰাতে কেন নাই হা গোটা দিমা হেপী হোলী তোৰ জেগাই নাই বনাই দিছে কোনোবাই ওস্তাদি নামাৰবিচোন তই এতিয়া এক্স CM ছাৰক ফাকুৱা লগাব যাবি এয়া ফাকুৱা ফাকুৱাটো দেখা পাইছো তই যে এতিয়া এক্স CM ছাৰক ফাকুৱা লগাব যাবি এইটো মই বিশ্বাস কৰা নাই বিশ্বাস নকৰিলে নাই বিশ্বাস নকৰিলে মই ওপৰৰ লেভেলৰ মানুহৰ লগত উঠা বহা কৰা মানুহ মেডামৰ পৰা 1 ঘণ্টা ছুটি লৈছো যাম CM ছাৰক ফাকুৱা খানিম ফটো উঠিম তাৰপিছত আহি দেখুৱাম তেতিয়া লেভেল গম পাই যাবি মোৰ কি মোৰো লেভেল আছে ময়ো 1 ঘণ্টা ছুটি ল'ম এই DGP মহন্ত ছাৰক ফাকুৱা লগাৰ কাৰণে মই আচলতে ঠিকেই অনুমান কৰিছো খাটনিয়াৰ আচলতে অথনিতে এটুপি দি আহিছে ক'বই নোৱাৰে মেডাম মোক মাতিছে আকৌ মনেই বাইদেউ এখন দিয়ক হোলী বুলি অলপ ফূৰ্তি কৰিছে আৰু থোৱা হে হোলী বুলিনো সেইটো বা খালেহে ফূৰ্তি হয় নে মেডাম আজি কিন্তু খাটনিয়াৰক থানাত সোমাবলৈকে নিদিব তেনেহলে সুস্মিতা আজি আমি পুৰা পহৰা দিম খাটনিয়াৰ মুঠতে আজি আমি থানাত সোমাবলৈ নিদিও ঠিক আছে ঠিক আছে চিঞৰি আছ কিয় হেপী হোলী ছাৰ চিঞৰি আছ কিয় ছাৰ আমি 3 জন আছিলো মই অকলে ৰৈ গলো বাকী 2 জন গায়ব কোন 3 জন কেকেটা কেতুমণি কলা ল'ৰা আৰু মই ছাৰ যাচোন চিধা ঘৰলৈ যা ছাৰ হোলী দিনাখন মই ঘৰত গৈ কি কৰিম যাবি নাই হেপী হোলী ছাৰ रंग बरसे भीगे सुनर वाले रंग बरसे भीगे सुनर वाले रंग बरसे हेली हैप्पी শুনিছে মেডাম শুনিছে সিহঁতে বাহিৰত হুলস্থুল কৰি আছে হেই নহয় আমি দৰ্জাখন মাৰি দিওঁ ইয়াত সোমাবলৈ নিদিওঁ ব'লা দৰ্জাখন মাৰি দিওঁ উল্টা হৈছে যমুনা কলিয়া ধূপ খেলে ৰঙে হুলচু খুলিলে দুৱাৰ মাৰি লৈছে ভূপটো যে খোলা আছে চা কমৰ দুৱাৰ খোল কমল দৰ্জাখন খুলি দিয়কচোন মই ছাৰক বেয়া পাইছো দেই হোলীৰ দিনা আজি তোকে মোকে তেজপুত্ৰ কৰিছে অঙালী বিহুৱে বতৰ বোলো ফাকুৱা বতৰ অঙালী ফাকুৱা বতৰ অকল ফাকুৱা বতৰ ফাকুৱা বতৰ বোলো হয় দৰ্জাখন খুলি দিয়কচোন 1 ঘণ্টা একো মিলা নাই ভিতৰত হৈছে মিটিং দৰ্জা কৈছো খিটিং জয় হৰি বল
কেঁচা মাল খাই যে ফিটি মই গোবিন্দায়াম জয় হৰি বল হৰি বল হৰি বাগৰ লতা হ'ল আমি গলো চাবলে আমাক দিলে লবলে আমি দিলো পিটিকি ল'ৰা গল চিটিকি জয় হৰি বল হৰি বল হৰি বাগৰ এবাৰ কি হ'ল ছাৰ এবাৰ ছেকেণ্ড টাইম কিছু অ জয় হৰি বল হৰি বল হৰি বাগৰ ছেকেণ্ডটো হ'ল পানীৰ আন এটা নাম জল গুড আৰু সোধক ছাৰ পেনৰ অসমীয়া কলম শুদ্ধ উত্তৰ হাতৰ ইংৰাজী এই অকণ টান টান সুধিছে কিয় সহজ সহজ সুধি আছে বাৰু সুধিম প্ৰথমে উজুকেইটা কৈ ল হাতৰ ইংৰাজী কংগ্ৰেছ আৰু সোধক পদুম ফুলৰ ইংৰাজী বিজেপি হাতীৰ ইংৰাজী চাগে এজিপি অ এই ৰ ক'লে যায় ছাৰ আহি আছো কি বা হৈছে ঝাৰুৰ ইংৰাজী আপ আৰে 100% শুদ্ধ উত্তৰ দিছ তই ঐ এই তই কোৱা শিকিছ এই এফালা এই লজিক আছে দেই কথাটো চাওক এতিয়া মানুহে দিনত হ'বলৈ সপোন দেখে ছাৰ মই দেখলোৱে কি কৰিম এতিয়া মাথাটো খাই দিছে মানে আপোনালোকে মোৰ হ'ব ছাৰ এইবাৰৰ পৰা সপোন নাহিলেও নাচাং তাৰমানে আপুনি আকৌ সপোন চাব সপোনত আহিলেও নাচাং বুলি কৈছো নাচাব দেখছা না ছাৰ কি পাগলি ছোৱালী এইটো এই মৰমে থাকক যাওক কাম কৰক হ'ব ছাৰ মাথাটো খাই দিছে মানে ইহঁত